Hey guys, মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম। আজি মই আপোনালোকৰ ওচৰত তৰমুজৰ পেলনি যোৱা বাকলিৰে বনোৱা এটি হালৱাৰ খুব সুন্দৰ ৰেচিপি এটা লৈ আহিছোঁ। এই যে তৰমুজটো খাই আমি বাকলিটো পেলাই দিওঁ, সেই বাকলিখিনি নেপেলোৱাকে কেনেকৈ তাক আমি ব্যৱহাৰ কৰিব পাৰোঁ আহকচোন চাওঁ। মই মিডিয়াম সাইজৰ তৰমুজ এটাৰ বাকলি লৈছোঁ আৰু এতিয়া তাৰ বাহিৰৰ যোনখিনি বাকলি সেইখিনি আমি গুচাই লৈছোঁ। ঠিক এনেদৰে এতিয়া আমি এইখিনি ভালদৰে পিহনাত পিহি ল'ম খুব মিহিকৈ। এতিয়া এই তৰমুজখিনি পিহি লোৱা তৰমুজখিনি আমি লৈছোঁ, ছাপ'জ এইখিনি দুকাপ হ'ল আৰু তাৰ তুলনাত আমি একাপ গুড় ব্যৱহাৰ কৰিছোঁ। এইবোৰ কিছু ড্ৰাই ফ্ৰুটছ ইউজ কৰিছোঁ, আলমণ্ড, কাজু আৰু কিচমিচ আৰু দুই টেবুল স্পুন আমাক বাটাৰ লাগিব। গাখীৰ লাগিব দুকাপ, মোৰ ইয়াতে দেখুওৱা হোৱা নাই, যিমানখিনি তৰমুজ ইউজ কৰিব সিমানেই গাখীৰো লাগিব। আৰু ইয়াতে এটা কাপৰ চাৰিভাগৰ তিনিভাগ চুজি লৈছোঁ। চুজিখিনি তাৱাত ভালদৰে আগতে ৰোষ্ট কৰোঁ। কেৰাহীখন গৰম হ'লে তাত আপুনি বাটাৰখিনি দি দিব আৰু বাটাৰখিনি যেতিয়া গলিব ধৰিছে তাত ড্ৰাই ফ্ৰুটছখিনি দি দিব পাৰে। ফ্লেমটো এইখিনি সময়ত মিডিয়াম ল' ফ্লেম ৰাখিব আৰু ড্ৰাই ফ্ৰুটছখিনি কণ্টিনিউৱাছলি লৰাই থাকিব যাতে তলফালে লাগি নাযায় আৰু জ্বলি নাযায়। এতিয়া ইয়াতে মই গ্ৰেট কৰি থোৱা তৰমুজৰ বাকলিখিনি দি দিম। আৰু এইখিনি ভালদৰে মিক্স কৰি দিব। পেলনি যোৱা তৰমুজৰ বাকলিৰে আমি কি সুন্দৰ ৰেচিপি এটা তৈয়াৰ কৰি উলিয়াব পাৰোঁ আপুনি ইয়াৰ পৰা সেইটোৱে চাব পাৰে। এতিয়া যিহেতুকে লকডাউন চলি আছে, চ' এনেকুৱা ধৰণৰ ৰেচিপিবোৰ বহুত সহায়ৰ হয়। তৰমুজৰ বাকলিখিনি প্ৰায় সিজি আহিছে, এইখিনি আপুনি কণ্টিনিউৱাছলি লাৰি থাকিব দেই, নহ'লে বা তলফালে লাগি যাব পাৰে। এতিয়া ইয়াত আমি চুজিখিনি দি দিম। চুজিখিনি আগতে কিন্তু ভালদৰে তাৱাত অকণমান ৰোষ্ট কৰি ল'ব শুকানকৈ, তেতিয়াহে বস্তুটো এটা ফ্লেভাৰ আহে, বাদামী ফ্লেভাৰ এটা। আৰু এতিয়া এইখিনি ভালদৰে আমি মিক্স কৰি ল'ম। যেতিয়া তৰমুজৰ বাকলিখিনি অকণমান সিজিব ধৰিব তেতিয়াহে আপুনি চুজিখিনি দিব। এতিয়া চুজিখিনি ভালদৰে মিক্স হোৱাৰ পিছত তাত আমি গুড়খিনি দি দিম। গুড়খিনি ভালদৰে মিহলাই ইয়াত আমি গাখীৰখিনি দি দিম। গাখীৰখিনি আপুনি একাপ একাপকৈ দিব লাহে লাহে, আগতে একাপ দি এইখিনি ভালদৰে মিহলাই ল'ব আৰু তাৰপিছতহে পিছত যিখিনি লাগে দিব। গাখীৰখিনি দিয়া হোৱাৰ পিছত এইখিনি খুব ধুনীয়াকৈ হৈ উঠিছে আৰু এতিয়া আপুনি ফ্লেমটো নমাই দিব পাৰে আৰু আপোনাৰ হালৱা ৰেডি। যদি ৰেচিপিটো ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।